হয় যোৱাকালি যেহেতু দেশৰ নিৰ্বাচন আয়োগে আগন্তুক যে 2024 লোকসভা নিৰ্বাচনৰ দিন ইতিমধ্যে ঘোষণা কৰিছে আৰু এই লোকসভা নিৰ্বাচনৰ দিন ঘোষণা কৰাৰ পিছতে ইতিমধ্যে তৎপর হৈ পৰিছে জিলা প্ৰশাসন আৰু এই মুহূৰ্তত আমি উপস্থিত আছো ধেমাজি জিলাৰ জিলা আয়ুক্ত কাৰ্যালয়ত আৰু ইতিমধ্যে মডেল কোড অফ কণ্ডাক্ট বলবৎ হৈছে যোৱাকালিৰ পৰা আৰু যেহেতু প্ৰথম পৰ্যায়ত অনুষ্ঠিত হ'ব লক্ষীমপুৰ লোকসভা নিৰ্বাচন আৰু লক্ষীমপুৰ লোকসভা নিৰ্বাচনৰ সমষ্টিৰ অন্তৰ্গত যিহেতু ধেমাজি জিলাখনৰ তিনিটাকৈ সমষ্টি ধেমাজি জিলাখনৰ যিহেতু যিসমূহ ভোট আচলতে তিনিটাকৈ সমষ্টি বিশেষকৈ ধেমাজি শিৱগাঁও আৰু জোনাই এই তিনিটা সমষ্টিক লৈ যিহেতু নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু অহা যি আচলতে 19 এপ্ৰিলত অনুষ্ঠিত হ'ব লগা নিৰ্বাচনক লৈ কেনেধৰণে জিলা প্ৰশাসন সাজু হৈছে আৰু জিলা প্ৰশাসনৰ যিটো জিলা নিৰ্বাচনী যিহেতু বিষয়া যিহেতু অংকুৰ ভৰালী আছে আমি তেখেতৰ পৰা পোনে পোনে জানিবলৈ চেষ্টা কৰিম যিহেতু ইতিমধ্যে মডেল কোড অফ কণ্ডাক্ট বলবৎ হৈছে আমি তেখেতৰ পৰা পোনে পোনে জানিবলৈ চেষ্টা কৰিম হয় ইতিমধ্যে আপোনালোকে গম পাইছে যে যোৱাকালি ভাৰতৰ নিৰ্বাচন আয়োগে নিৰ্বাচনৰ দিন ঘোষণা হোৱাৰ লগে লগে সমগ্ৰ দেশতে মডেল কোড অফ কণ্ডাক্ট অৰ্থাৎ আচৰণ বিধি লাগু হৈছে সেই হিচাপে ধেমাজি জিলাতো আমি এতিয়া প্ৰথম 24 ঘণ্টাৰ ভিতৰত কোনো ধৰণৰ চৰকাৰী কাৰ্যালয় দেৱাল যাতে কোনো ধৰণৰ ৰাজনৈতিক ব্যক্তিৰ ফটো ইত্যাদি থকা একো যাতে পোষ্টাৰ বেনাৰ নাথাকে সেইখিনি গুচাই দিয়া হৈছে আৰু সেইমতে নিৰ্বাচন আয়োগৰ নীতি অনুসায়ী যিখিনি কাম কৰিব লাগে 48 ঘণ্টাৰ ভিতৰত 72 ঘণ্টাৰ ভিতৰত সেই গোটেইখিনি আমি ব্যৱস্থা ল'ম আৰু আজি আমি ৰাজনৈতিক দলসমূহৰ লগতো আমি সভা কৰি এই আচৰণ বিধি সম্পৰ্কে গোটেইখিনি কথা জনোৱা হৈছে আৰু আমাৰ সকলোখিনি প্ৰস্তুতি ইতিমধ্যে চলি আছে আৰু সময়মতে আমি সেই গোটেই প্ৰস্তুতিখিনি কৰিম আৰু আমি ইয়াত ধেমাজি নিৰ্বাচনী জিলা হিচাপে আমি দুটা বিধানসভা সমষ্টিৰ কাৰণে শিৱগাঁও ধেমাজিৰ কাৰণে আমি নিৰ্বাচন পাতিম আৰু জোনাই যিটো মহকুমা কিন্তু সেইটো নিৰ্বাচনৰ ক্ষেত্ৰত এটা সুকীয়া নিৰ্বাচনী জিলা গতিকে জোনাইৰ কাৰণে সুকীয়াকৈ জোনাইৰ পৰা এই নিৰ্বাচন পতাৰ ব্যৱস্থা কৰা হৈছে যিটো মডেল কোড কোন বলবৎ হোৱাৰ লগে লগে বিভিন্ন যিসমূহ আপোনালোকৰ চেল আছে সেই চেলসমূহ কেনেধৰণৰ তদাৰক কৰাৰ আপোনালোকে ব্যৱস্থা কৰিছে হয় আমাৰ মডেল কোড অফ কণ্ডাক্ট আৰু এক্সপেণ্ডিচাৰ মনিটৰিঙৰ চেল আছে আমাৰ জিলা পৰিষদৰ মুখ্য কাৰ্যবাহী বিষয়া ইয়াৰ নোডেল অফিচাৰ ইয়াৰ লগতে বাকী আমাৰ যিমানবিলাক FST SST ভিডিঅ' চাৰ্ভেলেঞ্চ টীম সেই গোটেইখিনি এক্টিভেট কৰা হৈছে আৰু লগতে আমি বিভিন্ন বিভাগৰ মুৰব্বী জিলা পৰ্যায়ৰ মুৰব্বীসকলৰ লগতো আমি সভা কৰিছোঁ আৰু লগতে আমি গোটেই খণ্ড উন্নয়ন বিষয়া চক্ৰ বিষয়া আৰু পঞ্চায়তৰ যিখিনি সচিব বা খণ্ড উন্নয়ন কাৰ্যালয়ৰ যিমান অভিযন্তা আৰু লগতে ৰাজহ বিভাগৰ গাঁও প্ৰধানকে আদি কৰি গোটেই যিটো যন্ত্ৰ সেই গোটেইটোক এক্টিভেট কৰা হৈছে আৰু সকলোকে নজৰ দিবলৈ মানে কোৱা হৈছে যাতে এই গোটেই আচৰণ বিধি ভালকৈ পতা হয় ইয়াৰ উদ্দেশ্য এটাই যাতে গোটেই নিৰ্বাচন প্ৰক্ৰিয়াটো খুব সুচাৰুৰূপে শান্তিপূৰ্ণভাৱে হৈ যায় আৰু আমি আপোনালোকৰ যোগেদি এইটোৱে আহ্বান জনাম যাতে অহা 19 তাৰিখে আমাৰ যিহেতু প্ৰথম পৰ্যায়ত নিৰ্বাচন হ'ব গতিকে ৰাইজে যাতে সদল বোলে ওলাই আহে ভোট দিবৰ কাৰণে আৰু আমি যাতে যথেষ্ট সংখ্যক ভোটাৰ মানে সকলো ভোটাৰে যাতে ভোট দিবলৈ ওলাই আহে আৰু এইটো যাতে এটা আমাৰ গণতন্ত্ৰৰ যি উৎসৱ এই গণতন্ত্ৰৰ উৎসৱত যাতে সকলোৱে যোগদান কৰে এইবাৰ কিমান ভোটাৰ বা ধেমাজি দুটা সমষ্টিত বৃদ্ধি হৈছে আমাৰ দুটা সমষ্টিত আমাৰ মানে যথেষ্ট সংখ্যক ভোটাৰৰ নাম কৰ্তনো হৈছে সেইমতে যোগো হৈছে কিন্তু এতিয়া আমাৰ দুটা সমষ্টি মিলাই আমাৰ ধেমাজি বিধানসভা সমষ্টিত 1,72,508 আৰু শিৱগাঁও বিধানসভা সমষ্টিত 1,76,289 দুটা মিলাই পেলাই প্ৰায় 3,48,000 ভোটাৰ আৰু এতিয়া এইকেইদিনো নতুনকৈ নাম সোমোৱাবৰ কাৰণে এতিয়াও সময় আছে গতিকে যদি কাৰোবাৰ নাম এতিয়াও সোমোৱা নাই গতিকে তেওঁলোকক আহ্বান জনাইছোঁ যে তেওঁলোকে 6 নম্বৰ ফৰ্ম যোগেদি অতি সোনকালে তেওঁলোকৰ নাম অন্তৰ্ভুক্তৰ ব্যৱস্থা কৰে আৰক্ষী অধিক গৈ আছে কেনেধৰণে আৰক্ষী প্ৰশাসন সাজু কৰিছে আমি ছিকিউৰিটি প্লেন বনাইছোঁ আৰু আপোনাৰ জিলাখনত ঠায়ে ঠায়ে আমাৰ নাকা চেকিং এৰিয়া ডমিনেশ্যন চলি আছে আৰু ইতিমধ্যে আমি আপোনালোকে গম পাইছে পুলিচ চেক্টৰ আমি 63 বনাইছোঁ জনেল আমাৰ 7টা জন বনাইছোঁ জনেল অফিচাৰ দিছোঁ আৰু আমাৰ ইতিমধ্যে যিখিনি স্পৰ্শকাতৰ এৰিয়া সেইখিনি এৰিয়াত আমাৰ পুলিচ ডমিনেশ্যন চলি আছে থেংক ইউ
হয় আছিল যেটো জিলা আৰু তো জিলা আয়ুক্ত আৰু আৰক্ষী অধীক্ষক তেওঁলোকে ইতিমধ্যে উল্লেখ কৰিছে ধেমাজি জিলা প্ৰশাসন ইতিমধ্যে সাজু হৈ আছে আৰু ধেমাজি জিলাখনৰ যিহেতু আজি তেওঁলোকে নিৰ্বাচন মডেল কণ্ডাক্ট আচৰণ নিৰ্বাচন আচৰণ বিধি বলবৎ হোৱাৰ পিছত তেওঁলোকে ইতিমধ্যে সাজু হৈছে আৰু সকলো ৰাইজক আচলতে যদি কিবা হুজুৰ আপত্তি থাকে তেওঁলোকে নিৰ্বাচনী বিভাগক সহায় সহযোগিতা জিলা প্ৰশাসনক সহায় সহযোগিতা আগবঢ়াবলৈ আহ্বান জনাইছে।